এঘাৰ তাৰিখে যাম তো সিদিনা আমাৰ ভট্টদেৱৰ আগত মিতা হ'ব ৰাইজ ডেৰশ কিলোমিটাৰ গোৱালপাৰা পলাকবাৰী পাৰো আৰু ইয়াতে এখন বাছ পিকনিকক যাব গছ কেইডাল কাটি দিয়া হৈছে সিহঁতক পুলিচে ধৰাটো ফাইন আৰু তিৰোতা আহিছে তাই দাদা শিখৰত বেগ লৈ ল'লো এটা বেগ ল'লো মানে একদম বিয়া কৰ মনত না তিৰি তো ৰাইজ কোনো এটা মানুহ নাই গুৱাহাটীত তো এতিয়া বাজিল মিনিমাম ছয়টা তো আজিৰ ডেষ্টিনেশ্যন হ'ব গৈ আছে মোৰ ইয়াৰ পৰা মোটামুটি ধৰক আপোনালোকে ডেৰশ কিলোমিটাৰ গোৱালপাৰা তো ৰাইজ হৰ হৰ মহাদেৱৰ নামটো লৈ পুৰা একদম গৈ আছোঁ আৰামছে বহুত ঠাণ্ডা হে তহলে মই দিছিলোঁ নিজৰ ক'লে আপোনালোকে বম বম স্বাগতম জনাইছোঁ তো কলম নকৰো হিৰো হোণ্ডা ষ্টাৰ্ট কৰোঁ তো ৰাইজ এই ঠাণ্ডাত মানে ভাগৰটো বহুত লাগে চলো আৰু এই চাইকেলখন চাওক এই মানে কি জানে না তিনিটা উঠিছে মোৰ যি সেই একেই তো দিছ ইজ দ্য কোৱালিটি ৰাইজ চাওক তিনিটা উঠিছে এটা পাছত এটা আগত এটা পাছত তো ৰাইজ আৰু মোটামুটি ছিক্স কিলোমিটাৰ যাব আছোঁ তো চাই লওক তো ৰাতিপুৱাই উঠিছিলোঁ দক ৰাতিপুৱাই উঠি মই গৈ আছোঁ হা পাঁচটাতে উঠিছোঁ পাঁচটা উঠি গা পা ধুই একদম বাথৰুম চাথৰুম কৰি পূৰা একদম ধুনীয়াকৈ ওলাইছোঁ আৰু গা পা নুধলে ভাল নালাগে এই ৰাইড চেক কৰি তো গা পা ধুই ফ্ৰেছ হ'লে এটা ভাল আৰু তো চলো ইয়াৰ তো ৰাইজ এইফালে মালপচা খাবলৈ লৈছোঁ আৰু এইফালে ভিডিঅ' আপলোড কৰিছোঁ তো আপোনালোকে গৈ ভিডিঅ'টো চাওক আহি আহি ধাৰাপুৰ পালোঁ আৰু ইয়াৰ পৰা মিনিমাম যাব লাগিব সেইফালৰ লিফ্ট ল'ব লাগিব তো এতিয়া চলতে হেৰাই এনেকৈ বকো হৈ দুধনৈ হৈ পূৰা গোৱালপাৰা গুচি যাম আৰু গোৱালপাৰাত মোৰ এজন ভাল লগৰ বন্ধু আছে কোন বন্ধু তোক কৈ আছোঁ দেখা হ'ব এই ৰাইজ এ চেক কৰোঁ তো ৰাইজ এইফালে এয়াৰপৰ্ট তত যায় আৰু এইফালে মাই ডেষ্টিনেশ্যন আহি পলাকবাৰী পাৰোঁ আৰু ইয়াতে বহুত ডাঙৰ ৰাস হয় সকলোৱে জানে মানে গুৱাহাটীৰ ক'তো নহয় ইমান ইয়াতে হয় মানে পলাকবাৰীৰ ৰাস চাব ইয়াতে বেছিভাগ মানুহে আৰু আমাৰ তাতেতো পূৰা একদম ৰাস বুলি ক'লে আৰু ক'বই নালাগে এইটো হ'ল বিজয়নগৰ চাৰ্কল তো দেখাই আছে তো ৰাইজ মই যাব লাগিব চিধাই আৰু মোৰ মানে মানে ফোন আহিছে হেৰি তো ৰাইজ আহি আহি পালোঁ বিজয়নগৰ আৰু এইখনেই হ'ল বিজয়নগৰ দিয়ক ৰাইজ মই বাৰু জীৱনত দেখাই পোৱা নাছিলোঁ এই অল আছাম ৰাইড কৰি ঠাইবোৰ চাই আছোঁ আপোনালোকৰ আশীৰ্বাদত কৃপাত আৰু যিখিনি ৰাইজ সেয়া চাওক গাড়ীৰ প্ৰপাৰ লাইন কাৰণ পিকনিক চিকনিক গৈ আছে আৰু ৰাইজ মানে ভিডিঅ' কৰাটো তেনেহেনে এনে হৈছে কাৰণ মানে কোনভাগৰ পৰা কোনফালে কি গাড়ী আহে হিচাপ নাই আৰু তো ৰাইজ ইয়াত মানে বহুত ডাঙৰ ডাঙৰ গছ আছিল তো আপোনালোকে দেখিলে গমেই পাব তো হাইৱেটো ডাঙৰ কৰাৰ বাবে গছকেইডাল কাটি দিয়া হৈছে এইডাল চাওক গছ এডাল ডাঙৰ গছ সেই আগতো আছে চাওকে সেই চাওক এই চাওক ডাঙৰ ডাঙৰ গছ তো ৰাইজ ইয়াৰ পৰা ছয় গো আছে ছয় কিলোমিটাৰ আৰু বকো আছে মিনিমাম আপোনালোকৰ চৌব্বিছ কিলোমিটাৰ আৰু হ'ল দুধনৈ আছে মিনিমাম সত্তৰ কিলোমিটাৰ তো ভাবক তো ইমাখা পেডেল মাৰি মাৰি গৈ আছোঁ তো ৰাইজ এই গছডাল চাওক না কি মজা চাওক না কি ধুনীয়া কিন্তু ৰাইজ দুখৰ কথা এইটোৱে যে গছডালো কাটিব এৰা এইফালে ৰাস্তা হৈ আছে না তো উপায় নাই আৰু ৰাইজ আৰু এইফালে এডাল ডাঙৰ গছ আছিল চাওক এইডালো কাটিছে আৰু এইডাল চাওক তো ৰাইজ এইডালো কাটিব তো ৰাইজ আহি আহি ছয়গাঁও পালোঁ আৰু এইখন হ'ল ছয়গাঁও টাউন এই ছয়গাঁও টাউন এই ৰাইজ ৰাইজ ইয়াৰে নেচাৰটো চাওক না কি মজা লাগিছে কিন্তু এটা কথা যে ইয়াত যিটো ফ'ৰ লেন হৈ আছে না তো সেইকাৰণে এই গছ বন চব কটা যাব উপায় নাই আৰু কিন্তু এই বস্তুটো ভগৱানে যে মোক চাবলৈ পঠালে সেয়ে ভাল দিয়ক দেখিলোঁ আৰু কি ধুনীয়া এটা চাওক চাৰিওপিনে গছ বন মাজেদি ৰাস্তা ইয়ে মেৰাইজে ইহঁতে পিকনিক খাব চাওক কেনেকুৱা গৈছে গৈছে এনেকৈ যায় নেকি সবে ওলাই চলাই পৰিব ইহঁতক পুলিচে ধৰাটো ফাইন আৰু চাওক ইয়াত মানে ভেলাঘৰ বান্ধিছে মানে মেজি তো বহুত ডাঙৰকৈ বান্ধে চাগে ইয়াত মানে পৰিয়ালৰ সৈতে হয় মজা দিয়ক মজা আৰু পিকনিক গেল ৰাইজ ৰাইজ ফাইনেলি আহি পালোঁ বকো আৰু এইখনে হ'ল বকো
তো কিবা এটা খাবও লাগিছিল, একো খোৱা নাই মানে খাইছিলোঁ। এতিয়া মানে শুকান ৰুটি দুটা খাব লাগিছিল। অলপ সৰু হেন দোকান বিচাৰি আছিলোঁ, মই সৰু দোকান সৰু দোকান বিচাৰি, তাত মানে ফ্ৰেছ মাল পায়। ৰাইজ দোকানে বিচাৰি পোৱা নাই, তেনেকুৱা দোকানত খাই টেষ্ট পায়, তো সেইকাৰণে মানে মই বিচাৰি আছোঁ। এই ডাঙৰ দোকানত খাব যাব অলপ সেনেহেন ৰাখিছোঁ। ৰাইজ বাৰু যি কি নহওক পালোঁ এখন, আৰু ইয়াত বকত বোলে তামাম পিকনিক প্লেচ আছে, তামাম তো যিমান আহিছে এইখনো এখন বাছ পিকনিকক যাব। আৰু মোৰো পিকনিকে দেখছোঁ অল আছাম ৰাইড, মানে পিকনিকে এইটো হৈ গ'ল, আৰু এইফালে চাহ খাই আছোঁ। তো ৰাইজ আহি কিবা এটা ভাল লাগছে। আৰু ৰাইজ মই এটা কথা কৈ ল'ম আপোনালোকক, তো ৰাইজ মই 11 তাৰিখে যাম, তো সিদিনা আমাৰ ভট্টদেৱৰ আগত মিতা হ'ব ৰাইজ, তো সকলো আহিব, ভাল লাগিব আপোনালোকৰ লগত, যিহেতু 11 তাৰিখে গৈ পাম না, এদিনাই মিতা হ'ব, 11টাৰ পৰা 11:30ৰ ভিতৰত আহিলে হ'ল আপোনালোকে। এইটো চাওক, এইটো মেচিনেৰে এই যে খুটা আছে, খুটা খুটা সেই খুটা, সেই খুটা বহোৱা মেচিন এইটো চাওক, মানে পানী চানি ভিতৰৰ পৰা সকলো বস্তু ওলাই মানে আছে এই মেচিনটোৰে চাওক। এইফালে চাওক গোৱালপাৰা 83 দুধনৈ 44 ৰাইজ। তো ৰাইজ আহি কিবা ঠাই এডোখৰ ঠাই পালোঁ, নাজানো কি ঠাই, বাপৰে বাপ মানুহ কিন্তু ৰাইজ, আজি ইয়াত কিবা বজাৰ বাৰ হেন পাওঁ ইয়াতে। ৰাইজ এই ৰাস্তাটো 4 lane বনাওঁতে, এই যে বনাই আছে, তো মিনিমামতো হাজাৰ হাজাৰ বুলি ক'লেও ভুল হ'ব, লাখ লাখ গছ মানে আপোনালোকৰ ক'লো আৰু কাটি পেলাইছে, লাখ লাখ চাওক। ৰাইজ অৱস্থা বহুত বেয়া, তো আৰু 50 kilometers যাব আছোঁ, প্ৰভু নাৰায়ণ। তো ৰাইজ আহি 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 ৰংজুলি পাৰোঁ, এয়া হ'ল ৰংজুলি, আৰু ইয়াৰ পৰা মিনিমাম 40 kilometers যাব আছোঁ, তো ইয়াৰ পৰা 40 kilometers গ'লে আৰু আমি আৰু আমাৰ ডেষ্টিনেশ্যন পাই যাম। ৰাইজ বেছি দূৰ নাই আৰু, আৰু 40 kilometers আছে, আৰু 150 kilometers কিয় কৈছোঁ জানে না, আমাৰ গুৱাহাটীৰ পৰা নহয়, আমাৰ নাৰেঙ্গী SB কলনীৰ পৰা গোৱালপাৰা টাউনলৈকে পুৰা 150 kilometers, মানে 148, আৰু এইফালে এইফালে যাওঁতে আৰু হৈ যায় আৰু। তো ৰাইজ এইফালে মানে দুধনৈ যিখন টাউন আছে, এইফালে টাউন হৈ যাব পাৰি আৰু এইফালে ডাইৰেক্ট যাব পাৰি, তো মই ডাইৰেক্ট যাওঁ, টাউনত নাযাওঁ আৰু। তো ৰাইজ এইফালে আহি মই এটা কথা গম পালোঁ, ইয়াত বান্দৰ চান্দৰ একো নাইয়ে, বান্দৰ কেৰকেটুৱা এইবিলাক নাই ইয়াত চাওক, কি ধুনীয়াকৈ কল চল লাগিছে, এইখন কলৰ বাগান বঢ়িয়াকৈ লাগি আছে, ইয়াত তামোলে তামোল, তামোল গছে তামোল গছ, আৰু তামোল সৰু সুৰা তামোল নহয়, ইমান ইমান ডাঙৰ ডাঙৰ তামোল। ও ভাই কুকুরে খেয়েছি, বোম ভাগত ধরেছে, কুকুরে খেয়ে দিছি, ও ভাই সাহ কোন দিনে আহিছো বে মই, ও ভাই কি ভাগে আর। তো রাইস ইয়ার এই সব সব কোনো একটা প্রাণী নাই ইয়াত সক, একটা মানুষ নাই সক না, বাপ রে বাপ, মানে এই ফালতে তো রাতি হা অসম্ভবে ভাই, দিনত আহিয়ে ভয় ভয় লাগিছে মোর। এই মেইন হাওয়ে পালোঁ আমি, আৰু এইফালে মন্দিৰটো চাওক, হৰ হৰ মহাদেৱ, আৰু এই ওপৰতো আছে মন্দিৰ এটা, এই একদম ওপৰত, এই তাৰ ওপৰত এটা আছে, মানে এইটো মন্দিৰে তালৈকে এই ওপৰলৈকে আছে। ৰাইজ ইয়াৰ পৰা আৰু মোটামুটি 22 kilometers গোৱালপাৰা টাউনলৈকে, বাপৰে বাপ 150 kilometers ধেমালি নহয় দিয়ক ৰাইজ। আহি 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 ডুমনি পালোঁ, এই ডুমনি সেই ডুমনি বুলি নাভাবিব আমাৰ, ইয়াতো মানে ডুমনি আছে ডুমনি, এই যে ঠাই টুকুৰা আছে না, এই ঠাই টুকুৰা চাওক, ক'ৰবাত প্লাষ্টিক দেখিছেনে আপোনালোকে, ক'তো দেখা নাই, কাৰণ কিয় জানেনে, এই দুখত ঠাইত মানে লিখি দিয়া আছে প্লাষ্টিক বৰ্জিত এলেকা, মানে এইটো চাওক, এইটো হ'ল বম ডাঙৰ ইণ্ডাষ্ট্ৰীয়ে চাই লওকচোন, বাপাৰে বাপ না কি ডাঙৰ ইণ্ডাষ্ট্ৰী হয়, বাপৰে বাপ। এইটো হ'ল গোৱালপাৰাৰ LPG প্লাণ্ট, এইটো চাই লওক, এই চাই লওক HP বুলি লেখাই আছে চাওক, HP চাওক হিন্দু পেট্ৰলিয়াম। তৰাই চাই এইফালেদি সূৰ্য পাহাৰক যায়, এয়া চাই লওক, এই বেছি দূৰ নহয় ধৰক 0.5 kilometers মান, তৰাই
এহেঁতিও যাব পাৰি সূৰ্য পাহাৰক। তো এতিয়া আৰু নাযাওঁ, আৰু টাইমো নাই যাব, আৰু মই ৰাইড কৰি আছোঁ যিহেতু কিছুমান বস্তু মানে চাবও নোৱাৰি। তো ৰাই অলপ আগতে ইমান ধুনীয়াকৈ ইয়াত ঘনচিৰিকা পৰিছিল, মই এই জুম কৰিছোঁ চাওকচোন, এই চাওক ওলাই আহিছে আৰু হৈছিল মানে এই তাত আছিল, তাৰপৰা চাওক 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 কি মজা লাগিছে চাওক না, ও ভাই চাপ আৰু কি ধুনীয়া লাগিছে। কাৰণ এই ঘনচিৰিকাবোৰ আজিকালি নোহোৱা হ'ল, তো ইয়াত যে দেখিছোঁ চাওক না। ৰাইজ ইয়াত ৰখি কিনে এটা বেগ লৈ ল'লোঁ, এটা বেগ ল'লোঁ মানে মায়েও ল'ব পাৰিব ময়ো ল'ব পাৰিম, মানে ল'ৰা ছোৱালী মানে উভয়ে ল'ব পাৰি দিয়ক, সেইটো কিবা এটা ভাল লাগিল, তো সেইকাৰণে লৈ ল'লোঁ। ঠিক আছে, অ' প্ৰভু কৃষ্ণ নাৰায়ণ, অহ ইমান অখ ৰাইজ, বাপ ৰে বাপ, মই পাগল হৈ গৈছোঁ, বিদ্যা কৈছোঁ, অ' স্পীড চাওক এই এই ছোৱালী গম পাব কেনা স্পীডত আহিছোঁ। ৰাইজ সেই বাবুই নিব আহিছে মোক, তো সি ক'লে ইমান দূৰ হৈ কি হৈছে আহিলে দেই আহিব লাগছিল, বোলো মই চিনিও নাপাওঁ ৰাইজ, উপায়টো নাই আৰ। ফাইনেলি ৰাইজ বঙাইগাঁও টাই টাউন আহি পালোঁ, আৰু ইয়াৰ পৰা অলপমান যাব লাগিব, যাব লাগিব মানে তাৰ ৰুমটো অলপমান দূৰত আছে, তই একো নাই, তো ৰাইজ গৈ থাকোঁ আৰামছে। তো ৰাইজ আহিয়ে ভাতটো খাই ল'লোঁ, এই ছাৰে পইচাটো দিলে, মই মই নেদো বুলি ভাবছিলোঁ, সি একদম ব্যাকৰ মনত না আতি দিদিখন কৰছে। তো ৰাইজ আছোঁ বাবুৰ ৰুমত, তো বাবু কেইটা বাজিল এতিয়া, এতিয়ালৈকে ভাত বনাব জানে ৰাইজ, তো কাইলৈ যামে মই। বাৰু যি কি নহওক, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড মোৰ ইউটিউব চেনেলটো ছাৰাকাবাইট কৰি দিবা, আৰু ৰাইজ তো মিট আপ হ'গা ইয়াৰ, তো 11 তাৰিখে পুৰা একদম 12 বজাৰ আগতে আহিব আপোনালোকে, সত্তৰ দিবৰ আগত।